আজি তিনি জুন আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী ৰৈছে আৰু তাৰপিছতেই দেশৰ লোকসভা নিৰ্বাচনৰ যি ফলাফল সেই ফলাফল ওলাই পৰিব আৰু সেই ফলাফলত জল জল পটপটকৈ ওলাব কোনে সেই হাঁহি মাৰিব বা কোনে গাদী দখল কৰিব এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী লোকসভা সমষ্টিৰ এগৰাকী উল্লেখযোগ্য এগৰাকী চৰ্চিত প্ৰাৰ্থী মীৰা বৰঠাকুৰ বাইদেউৰ সৈতে প্ৰথমে বাইদেউ আপোনাক মই যিহেতু আজি আপোনাৰ জন্মদিন উপজা দিন গতিকে আপোনাক প্ৰথমে জন্মদিনৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে শুভকামনা জ্ঞাপন কৰিছোঁ আৰু জানিব বিচাৰিম যিহেতু কাইলৈ ৰিজাল্ট বা কাইলৈ ফলাফল ওলাব তাৰ প্ৰাকখনত মীৰা বৰঠাকুৰ বাইদেউ কেনেকৈ ব্যস্ত হৈ আছে কেনেকৈ নিজকে প্ৰস্তুত কৰি ৰাখিছে কাইলৈ দিনটোৰ বাবে মই সদায় ব্যস্ত হৈ থাকি পেলাই ভাল পাওঁ সেইটো এটা মোৰ লাইফ ষ্টাইল হৈ গ'ল ব্যস্ত হৈ থকাটো গতিকে কাইলৈ যিহেতুকে আমাৰ কাউণ্টিং এজেণ্টসকল দিয়া হৈছে তিনিটা চেণ্টাৰত আমাৰ কাউণ্টিং হ'ব মণিৰাম দেৱান কামৰূপ ৰুৰেল আৰু গোৱালপাৰা গতিকে গোটেই কাউণ্টিং এজেণ্টসকলক ৰাতিপুৱাৰ পৰা মই ডাইৰেক্টলি ফোন কৰিছোঁ প্ৰত্যেকৰ লগত মানে কথা পাতিছোঁ মানসিকভাৱে এক্সিট প'ল দেখি যাতে হতাশ নহয় তেওঁলোকক মানে মই সেইকাৰণে সকলোকে ওৱান টু ওৱান কথা পাতিছোঁ আৰু সকলোৱে খুব মানে সক্ৰিয়তাৰে কাইলৈ কাৰণে প্ৰস্তুতি লৈছে ৰাতিপুৱাৰ পৰা সেইবোৰকে কৰি আছোঁ অহাকালি মানে কাউণ্টিঙৰ প্ৰস্তুতি প্ৰতিজন লোকৰ মুখত মীৰা বৰঠাকুৰ বাইদেউৰ কথা আপোনাৰ কথা প্ৰতিগৰাকী লোকৰ মুখত আপোনালোকৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ কথা কোৱা নাই বাকী যিসকল সাধাৰণ লোক আছে তেওঁলোকৰ মুখত আপোনাৰ নাম শুনিবলৈ পাইছোঁ বা আগতো শুনিছিলোঁ আৰু বৰ্তমানো শুনিছোঁ আজিৰ দিনটোতো শুনিছোঁ কাইলৈ দিনটোৰ বাবে কেনেবাকৈ মনত অকণমান ভয় ভাৱ তেনেকুৱা কিবা এটা আছে নেকি যে কি হ'ব কি নহ'ব সেইটোতো স্বাভাৱিক থাকিবই তথাপিতো যে কি হ'ব কি নহ'ব তেনেকুৱা কিবা মনত সুৰধূৰণি নে চাওক সেইটোতো থাকিবই সেইটোতো মই মানে হিপ'ক্ৰেছিটো বেয়া পাওঁ এক্সোৱেলি মানুহৰ মই যেতিয়া ইলেকশ্যন এটা খেলিব জয় পৰাজয় শংকা প্ৰত্যেকটো পাৰ্টিৰে থাকিব বিজেপিৰো থাকিব এইটো আৰু কংগ্ৰেছলৈও থাকিব যে জয় হ'বনে পৰাজয় হ'ব কিন্তু মোৰ এটা শংকা ইমান শংকা মই এইবাৰ কৰা নাই মই এইবাৰ এটা মোৰ আত্মবিশ্বাস হৈছে যে য'তেই গৈছোঁ ইলেকশ্যনৰ পিছত মই পাহাৰত গৈছোঁ ইলেকশ্যনৰ পিছত মই বজাৰে সোমাইও গৈছোঁ খবৰ লৈছোঁ মানুহে কৈছে বাইদেউ ভোটটো এইবাৰ আপোনাক দিছোঁ এইবাৰ আমি পৰিৱৰ্তন বিচাৰিছোঁ য'ত কিছুমান মানুহে এনেকুৱা লগ পাইছোঁ যে বাইদেউ আমি কেতিয়াও বিজেপিৰ বাদে বেলেগক ভোট দিয়া নাই এইবাৰ কিন্তু আপোনাক ভোট দিছোঁ তেনেকৈ কোৱা মানুহো পাইছোঁ গতিকে এ জি পি বিজেপিৰ পুৰণা বহু কৰ্মীৰ সহযোগিতা পাইছোঁ সমৰ্থন পাইছোঁ গতিকে মোৰ বিশ্বাস যে এইবাৰ আমি এই সমৰ্থনসমূহ আমি আগতে গাঁৱত জিকি যাওঁ টাউনত আহিলে হাৰি যাওঁ এইবাৰ টাউনত আমি ভাল ভোট পাইছোঁ চিটিত ভাল ভোট পাইছোঁ গতিকে মোৰ বিশ্বাস যে এইবাৰ আমি শেষ হাঁহি মাৰিব পাৰিম এনেই আপোনাৰ মতে যিহেতু কাইলৈ দিনটোত স্পষ্ট হ'বই আপোনাৰ মতে গুৱাহাটীৰ আসনখনৰ বাহিৰেও কেইখনমান আসন কংগ্ৰেছ দলে আমিতো এটা কেলকুলেশ্যন চবৰে থাকে আপুনি আমাৰ আজিৰ তাৰিখত ডিব্ৰুগড় চিটটো আমাৰ টাফ ফাইটত আছে আমাৰ যোৰহাট চিটটো ওলাব নগাঁও চিট ইতিমধ্যে আমাৰ ওলাবই ধুবুৰী চিটটো আমাৰ ওলাব গুৱাহাটী চিট আমি ওলোৱাৰ লেখত ৰখা হৈছে বৰপেটা ছিটটো আমাৰ টাফ ফাইট হৈছে মোৰ মনে কৰে যে মানে এই ফাইটিঙত ডিব্যায়ন ডাঙৰীয়া ওলাই যাব গতিকে আমাৰ মিনিমাম ছটা চিটটো ওলাবই আৰু বাকী যিকেইটা চিট আছে তাতো আমাৰ টাফ ফাইট হৈছে পাব্লিকে ভোট দিছে গতিকে মই এতিয়াই বাকী গোটেইখিনি মই এইকাৰণেই ক'ব নোৱাৰিম কাৰণ মই এইবাৰ ফিল্ডত নিজক লৈ ব্যস্ত হৈ আছোঁ মানে শাসকীয় বিজেপিয়ে এইবাৰ লোকসভা নিৰ্বাচনৰ ফলাফলত ডাবোল ডিজিট পোৱাটো নাপায় সেইকাৰণেতোতো এক্সিট প'ল চৰকাৰী এক্সিট প'ল কৰোৱা হৈছে যাতে মানসিকভাৱে দুৰ্বল কৰি যাতে মানুহক কাউণ্টিঙৰ সময়ত যাতে কাউণ্টিং এজেণ্টবিলাকক যাতে মানে তেওঁলোকক যাতে হতাশগ্ৰস্ত কৰি লৈ পেলাই তেওঁলোকে তাৰ মাজত কিবা যাতে খেলি মেলি কৰিব পাৰে তেনেকুৱা এটা মনস্তাত্বিকভাৱে মানুহক দুৰ্বল কৰাৰ এটা প্ৰয়াস কৰিছে আৰু আপুনি এটা কথা কওকচোন ইমানেই যদি তেওঁলোকৰ ভাল হৈছে আপুনি কালি খবৰ ল'ব প্ৰায় এশ পঞ্চাছটা চেণ্টাৰত ডি এমসকলক ধমকি মাৰিছে অমিত শ্বাহে তাৰমানে যাতে যেনেকৈ হওক ভোট আনিব লাগিব এই পৰ্যায়টো কিয় যদি ইমানেই ভাল হৈছে দাবী ধমকি কৰাৰ প্ৰশ্নটো ক'ত আহিছে গতিকে এই কথাবিলাকে প্ৰমাণ কৰে যে বিজেপি চাৰ্ছ অফ পাৱাৰৰ কথাটোতো দূৰৰ কথা বিজেপি নিজেই খুব ভীতিগ্ৰস্ত হৈ আছে গতিকে মোৰ বিশ্বাস হয় যে এইবাৰ ইণ্ডিয়া এলায়েঞ্চে গভমেণ্ট কৰিব আমি মানে ভাল বহুমত লৈ পেলাই আহিব পাৰিম আৰু বেছি কথাটো আজিকালি লাভ নাই কাইলৈ ওলাবই কিন্তু আমাৰ কেলকুলেশ্যনৰ মতে আমি পাঁচৰ পৰা সাত আমি চিট পাম নিউজ এইটিনৰ যি এক্সিট প'ল আছিল সেই এক্সিট প'লৰ কথা আপুনিও ইতিমধ্যে হয়তো জ্ঞাত এন ডি এ দিয়া হৈছে ধাৰণা কৰা হৈছে দহৰ পৰা তেৰখন আসন আৰু সমান্তৰালভাৱে যি আমাৰ ইণ্ডিয়া আছে ইণ্ডিয়াৰ দুইৰ পৰা পাঁচখন আৰু অন্যান্য এখন আসনৰ কথা ইতিমধ্যে নিউজ ইটি দিনৰ এক্সিট পলত প্ৰকাশ পাইছে গতিকে আপুনি সেই এক্সিট পলৰ ক্ষেত্ৰত আপুনি কিবা ক'ব বিচাৰিব নেকি যিহেতু ইণ্ডিয়াক দুইৰ পৰা পাঁচখন আসনৰ ভিতৰতে ৰখা হৈছে চাওক নিউজ চেনেলবিলাকতো আপোনালোকে ভালকৈ জানে এক্সিট পলটোৰ লগত শ্বেয়াৰ মাৰ্কেট যি লিংকিং হৈ থাকে জড়িত আছে এক্সিট পলৰ লগত আপোনালোকৰ টি ভি টি আৰ পিৰ কথাটো জড়িত হৈ আছে টি আৰ পিৰ লগত আপোনালোকৰ এডভাৰটাইজমেণ্টৰ কথা জড়িত হৈছে ইটছ এ ক মানে এটা চেইন গতিকে একজিট পুল কেতিয়াও একজেক্ট পুল হ'ব নোৱাৰে দুহেজাৰ চাৰি চনত যেতিয়া এক্সিট পুলত এন ডি এ গভমেণ্ট দিছিলে এন ডি এ গভমেণ্ট কৰিব নোৱাৰিলে আজি কিছু মাহৰ আগত যেতিয়া আমাৰ পাঁচখন ৰাজ্যত যেতিয়া নিৰ্বাচন হৈছিলে ছত্তিশগড় ৰাজস্থান মধ্যপ্ৰদেশত এক্সিট পুলত চৰকাৰ হ'ব বুলি কৈছিলে কিন্তু চৰকাৰ আমাৰ নহ'লে গতিকে একজিট পুলটো যে একজেক্ট পুল নহয় সেই কথাটো মানুহে বিশ্বাস কৰে একজিট পুল কি ভিত্তিত হয় আপোনে যেতিয়া যায় সমষ্টি এটাত দুহেজাৰ বা এহেজাৰ মানুহৰ চেম্পুল কালেক্ট কৰে যে আপুনি কাক ভোট দিছে কোনোবাই ক'ব মীৰাট বৰঠেক কোনোবাই ক'ব বিজেপিক সেইটো কালেকশ্যনৰ ওপৰতহে আপুনি কৰে আপুনি যদি আজি চমৰীয়াত গৈ পেলাই কালেকশ্যন লয় তেতিয়াতো বিজেপিয়ে এটাও ভোট পোৱা নাই সেনেকেতো কালেকশ্যনটো কৰিলে নহ'ব চেম্পুল গতিকে মই এটা কথা কৈছোঁ একজিট পুলটো ইমান সদায় একজেক্ট নহয় কিছুমান ধাৰণাৰ ভিত্তিত কেতিয়াবা মিলি যায় কিন্তু মষ্ট অৱ দ্য টাইম একজিট প'ল যিবিলাক হয় এইটো ইমান ফলপ্ৰসূ হোৱাটো মই দেখিবলৈ পোৱা নাই আৰু ফল যিয়েই হওক একজিট প'ল কিবা পুল একজেক্ট প'ল যিয়েই হৈ নাথাকোঁ কাইলৈতো ৰিজাল্ট পাব ওলাবই আমি কাইলৈ কাৰণে যি ফলেই নহওক আমি সাজো কাইলৈ দিনটোত মীৰাবৰ ঠাকুৰ কেনেদৰে ব্যস্ত থাকিব ন মই ৰাতিপুৱা পাঁচটা বজাতে ঘৰৰ পৰা ওলাম ওলাই লৈ পেলাই আমাৰ যিসকল কাউণ্টিং এজেণ্ট আহিব কাৰ্ড ডিষ্ট্ৰিবিউশ্যনৰ পৰা তেওঁলোকৰ লগত মই পাঁচটা সমষ্টি মণিৰাম দেৱানত থাকিব তাত মই থাকিম ৰাতিপুৱাৰ পৰা বাকী সমষ্টিত আমাৰ টীম থাকিব আমাৰ গোৱালপাৰালৈ ইতিমধ্যে আমাৰ দহজনীয়া টীম নিছে আমি ই ভি এমত কি ভোট ওলাব এইটো বেলেগ কথা কিন্তু মেনেজমেণ্টত কোনো লেপছ নাই আমাৰ মেনেজমেণ্টত কোনেও তাত হৰাফৰি কৰিব নোৱাৰে যিমান শাসকীয় পক্ষই নহওক আমি সষ্টমভাৱে আমাৰ টীম পূৰা ৰেডি আছে অৰ্থাৎ কাইলৈ দিনটোত মীৰা বৰঠাকুৰ বাইদেউৰ পক্ষত মই আশাবাদী যে কাইলৈ দিনটোত আমাৰ পক্ষত ৰিজাল্ট আহিব ৰাইজে মতদান দিছে বুলি মই আশাবাদী গতিকে মই সদায় এটা কথা কওঁ যে হোপ ফৰ দ্য বেষ্ট ৰেডি ফৰ দ্য ৱৰ্ষ্ট ভালটোৰ কাৰণে সদায় আশা কৰোঁ আৰু যদি কিবা ফলাফল বেয়াও হয় মই ভাঙি নপৰোঁ মই সেই বস্তুটোক বিৰাট বিশ্বাস কৰোঁ যে ভগৱানে যি কৰে ভালেই কৰে মোৰ ইচ্ছা যে মোৰ বিশ্বাস যে কাইলৈ যি কৰিব ভগৱানে ভালেই কৰিব আমাৰ ফলাফল ভালেই হ'ব আৰু যি ফলাফলেই হ'ব একচেপ্ট কৰিবৰ কাৰণে মই ৰেডি থাকোঁ আৰু এটা কথা বাইদেউ মই শেষত সুধিব বিচাৰিম যদিও এই মুহূৰ্তত সোধাৰ সমীচীন নহ'বও পাৰে কিন্তু আপুনি যিহেতু এগৰাকী সাহসী মহিলা গতিকে আপোনাৰ পৰা মই সেইটো উত্তৰ জানিব বিচাৰিম যদিহে কাইলৈ ফলাফলটোত সকলোৰে মুখে মুখে মীৰা পৰঠকৰ বাইদেউৰ যদিও নাম আছে বা আপোনাৰ নাম যদিও আছে কাইলৈ যদি হঠাৎ কেনেবাকৈ ৰিজাল্টটো যদি বা ফলাফলটো যদি এক্সিট প'লসমূহৰ দৰে যদি ওলটা হয় বা আপোনাৰ যদি বিৰুদ্ধে হয় তেনেহ'লে কাইলৈ দিনটোত মীৰা বৰঠাকুৰ বাইদেউৱে কি কৰিব বা অনাগত সময়ছোৱাত কি কৰিব চাওক কাইলৈকৈ সাজু থাকিব নাই দিনটোত ফলাফল ভাল হ'লে ভাল হ'ব ফলাফল যদি বেয়া হয় প্ৰস্তুতি পূৰা থাকিব এইটো মোৰ পৰীক্ষাহে ৰাজনৈতিক পৰীক্ষাহে এইটোতো মই ক'ৰবাত তিনি তলৰ পৰাতো কাইলৈ জাপ মাৰি দিব নালাগে মই ধুনীয়াকৈ দলে টিকেট দিছে খুব ফুল সুন্দৰ মেনেজমেণ্টত মই ইলেকশ্যন খেলিছোঁ ভোট ৰাইজেহে দিব এইটোতো গ'লত ধৰিটোতো ৰাইজক মই ভোট দিয়াব নোৱাৰোঁ পইচা দিটো মই ভোট কিনিব নোৱাৰোঁ মইতো আঁচনি দিম বুলি শপতগ্ৰহণ কৰাইতো ভোট দিব নোৱাৰোঁ ৰাইজে যি সিদ্ধান্ত দিছে সেইটো আমি মানি ল'ম আৰু শুনক মোৰ এভৰি ডে' ইজ মাই মানে বিগিনিং কাইলৈ দিনটোৰ পৰা নতুন বিগিনিং হ'ব যদি জিকিলোঁ বিগিনিং বেলেগ হ'ব যদি জিকিব নোৱাৰিলোঁ তেতিয়া তাত বেলেগ বিগিনিং হ'ব কিন্তু মই আপোনাক এটা কথা কৈছোঁ মই সদায় পৰিস্থিতিৰ যি পৰিস্থিতিয়ে নাহক তাক মোকাবিলা কৰিবৰ কাৰণে মই মানসিকভাৱে প্ৰস্তুত থাকোঁ মই যোৱাবাৰ যেতিয়া হাৰিছোঁ চব মানুহে কোনোবাই কান্দিছে কোনোবাই হতাশ হৈছে কোনোবাই পিছদিনাখন দিল্লী ফুৰিব গৈছে মই নাই যোৱা মই যোৱাবাৰ যেতিয়া হাৰিছোঁ গোটেই মই মোৰ লগত কাম কৰা মানুহবিলাকৰ লগত মই খানা খাবৰ কাৰণে পোন্ধৰ দিন ঘূৰিছোঁ যে আমি ইমান কষ্ট কৰিলে আমি একেলগে ভাত এসাঁজ খাওঁ সেইটো কেনেকুৱা কথা এইটোতো জয় পৰাজয়টো এটা বেলেগ চেপ্তাৰ এইটো ৰাইজে মটদান দিব কিন্তু মই যিহেতুকে মোক বিশ লাখ মানক প্ৰতিনিধিত্ব কৰিবলৈ কাৰণে দলে এটা নেতৃত্ব ল'বৰ কাৰণে এটা সমষ্টিত দিছে মই ভাঙি পৰিলে মোৰ বাকী তলৰ মানুহবিলাকৰ কি অৱস্থা হ'ব মই জিকিলেও অত্যুৎসাহী হৈ পেলাই নানাচোঁ হাৰিলেও মই ভাঙি নপুৰুণা কাণ্ডো এইটো কাৰণে মোৰ সদায় প্ৰস্তুতি থাকে গতিকে মই যদি জিকোঁ দলত এটা বেলেগ পৰিকাঠামো হ'ব মই যদি জিকোঁ কাইলৈ গুৱাহাটীৰ কাৰণে এটা বেলেগ পৰি পৰিস্থিতি হ'ব আৰু মোৰ যদি ফল বিপথহে যায় তেতিয়া মই আকৌ নতুন উদ্যমৰে ক'ত ক'ত আমাৰ লাইফ ষ্টাইকিলাক আকৌ আগুৱাই লৈ গুচি যাম এতিয়া মইতো এনেকুৱা নহয় যে এনেকুৱা কেণ্ডিডেট কোনোবাই কৈছে যে কাইলৈ চাৰিটা বজাত চাৰ্টিফিকেটেই ল'ম মই সেনেকুৱা উদ্ভণ্ডালীৰ কথা মই ক'ব নোৱাৰোঁ কাৰণ মোক সেইটো মই শিকা নাই সেনেকুৱা কথা ক'বলৈ যি হ'ব মই পৰিস্থিতিৰ কাৰণে সদায় সাজু নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ সেয়া আছিল গুৱাহাটী লোকসভা সমষ্টিৰ এগৰাকী চৰ্চিত প্ৰাৰ্থী মীৰা বৰঠাকুৰ বাইদেউ কাৰণ মীৰা বৰঠাকুৰ বাইদেউ এইকাৰণে চৰ্চাত আছে প্ৰথমৰ পৰাই বা প্ৰথম সময়ৰ পৰাই এইকাৰণে চৰ্চাত আছে যে গুৱাহাটী লোকসভা সমষ্টিত বিজেপিক তীব্ৰ প্ৰত্যাহ্বান জনোৱা প্ৰাৰ্থীগৰাকী হৈছে এইগৰাকী মীৰা বৰঠাকুৰ বাইদেউ গতিকে মীৰা বৰঠাকুৰ বাইদেৱে সেই মুহূৰ্তত কাইলৈ যিহেতু ৰিজাল্ট বা ফলাফল ঘোষণা হ'ব তাৰ প্ৰাক্ষণত নিউজ এইটিনৰ প্ৰতিগৰাকী দৰ্শকৰ ক্ষেত্ৰতহে কিছু কথা ক'লে এয়াই হৈছে তেওঁৰ সাহসিকতাৰ পৰিচয় তেওঁ কৈছে তেওঁ মুকলিকৈ কৈছে যদিহে জয় পৰাজয় প্ৰতিটো ক্ষেত্ৰতহে থাকেই যদিহে জয় হয় তেনেহ'লে তেওঁৰ দিশটো আন সুকীয়া এক পথত অতিক্ৰম কৰিব বা যদিহে পৰাজয় হয় তেন্তে সেই পৰাজয় স্বীকাৰ কৰিবৰ কাৰণেও তেওঁ সাজু আছে আৰু এয়াই সাহসীক এগৰাকী নাৰী মীৰা বৰঠাকুৰ বাইদেউ পুনৰবাৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ যে কাইলৈ আমি এই সময়ছোৱাত আপোনাৰ সৈতে পুনৰ মুখামুখি হ'ম আৰু কাইলৈ দিনটোত আপোনাৰ মুখত সেই হাঁহিটোও থাকক সেই হাঁহিটো জিলিকি থাকিব তাৰে কামনা কৰিছোঁ আৰু এয়া মীৰা বৰঠাকুৰ বাইদেউ আৰু কাইলৈ দিনটোৰ বাবে আমি স সকলোৱে অপেক্ষা কৰিম কাইলৈ কি হ'ব কাইলৈ গুৱাহাটী লোকসভা সমষ্টিত কোনে বিজয় হাঁহি মাৰিব গতিকে কিছু সময় বাকী ৰৈছে গতিকে সকলোৱে অপেক্ষা কৰক আৰু কাইলৈ দিনটোত সকলোৱে এই সময়ছোৱা বা এই ফলাফলক লৈ আপুনি সাজু থাকক অপেক্ষা কৰি থাকক